Hello guys, I am going to go to the house. Saddam. Camera on Korean video di bola board elah lagi mur bay. Mugai hot dog camera tu onko bade. Makoi karena mi bay. Harus itu so. Aru ki kau bahasa cair fias. Jadi aku tu ya mi Korea hari ini silo. Jadi mana makoi hari lagi so. বুলি ডাঙৰ হ'লে মাকৈবিলাক দেখা পাব এতিয়া আমি সাৰ ছিটাম তাৰপিছত আমি মাকৈ ছিটিয়াম তাৰপিছত আপোনাৰ মই জগমুখ এটা কিনি দিব লাগিব মোক আৰু গাছ আপোনালোকে জগমুখৰ ধামাকা দেখাই দিম ইয়াৰ লুংগিটো বম ঘুমাই দিম হাবে নামি দিয়েছি আকৌ গাছ হ'ব কাটি খেলা বেলা আকৌ মাৰে নালাগে এতিয়া হ'ব আৰু